plain rice and egg. নমস্কাৰ বন্ধু বান্ধৱীসকল, ওয়েলকাম বেক টু মিহিৰনছ ব্লগ। আজি আমি এখন ৰেষ্টুৰেণ্টলৈকে যাম। 800 টকা পে কৰক আৰু যিমান ইচ্ছা যি ইচ্ছা তাকে খাওক। ক'ত আছে বাৰু এইখন ৰেষ্টুৰেণ্ট? কলৈ যাম আহকচোন, ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। ক'লৈ যাওঁ, কি খাওঁ, কি কৰোঁ, চাই থাকিব। আমি আহি পাই গ'লোঁ। আজি আমি আহিছোঁ ABCৰ ময়ূৰ হাইটছত থকা এবছলিউট বাৰ্বিকিউ ৰেষ্টুৰেণ্টখনলৈ। এডভান্স আমাক চাৰ্ভ কৰা হ'ল চুইট পটেটো পকৰা আৰু কৰ্ণফ্লাৱাৰ। এতিয়া আহি গ'ল আমাৰ বাৰ্বিকিউ ষ্টিকবোৰ। ইয়াতে আছে প্ৰাউন, চিকেন, পনীৰ, পাইনএপল, ফিছ আৰু আছে মাছৰুম। আইটেমবোৰ খুব ভাল হৈছে কাৰণ ইয়াত মছলা বহুত কম দিয়া আছে। আপোনালোকে খাই বহুত ভাল পাব। এতিয়া আমি ইয়াৰে সোৱাদ লওঁ। চিকেন লেগ পিস, এয়া আহি গ'ল চুপ এণ্ড ফুচকা। এতিয়া মই দেখাই আছোঁ মেইন কোৰ্ছত আজি কি কি পাম। ফুচকা প্লেচ, এয়া হৈছে চুপ কৰ্নাৰ। এইবোৰ হৈছে ডেজাৰ্ট আইটেম। ইয়াত বিভিন্ন ধৰণৰ কেকসমূহ সজাই থোৱা আছে আৰু ইয়াৰ পৰা আপোনালোকে যি খায়, যিমান খায় সকলো খাব পাৰিব। এয়া হৈছে গোল্লা আৰু গোলাপ জামুন। এয়া হৈছে জিলাপি, ক্ৰীম বল আৰু বেলেগ কেকবোৰ সজাই থোৱা আছে আৰু ইয়াতে আইচক্ৰীমো বনাই দিয়া হয়। আমি অলপ পিছত আপোনালোকক দেখাই আছোঁ। এয়া প্লেইন ৰাইচ, ডাল ফ্ৰাই আৰু ডাল তড়কা।
এয়া চাওমিন, মিক্স ভেজ আৰু ভেজ মাঞ্চুৰিয়ান। এয়া পনীৰ মছলা, অমিতাৰ খাৰ আৰু মলাই কোফটা। বিৰিয়ানী। বিভিন্ন ধৰণৰ চালাড, চাটনি এইবোৰ সজাই থোৱা আছে। এয়া দেখিছে কাৰিকৰে আইটেমসমূহ ভিতৰৰ ফালে ৰেডি কৰি আছে। আৰু এটা বিশেষ মন কৰিবলগীয়া কথা, ৰেষ্টুৰেণ্টখন বহুত হাইজেনিক হয়। চাফ চিকুণতাৰ ক্ষেত্ৰত ৰেষ্টুৰেণ্টখনত বহুত ধ্যান দিয়া হয়। এনি টাইম কোনোবা নহয় কোনোবা এজন আহি পেলাই চাফা কৰি থাকে। হেল্ল' চিট আছে বোলে এনেকৈ যায়, এনেকৈ মই তুমি শিকাই আছোঁ দেই। ক'ত আহিলোঁ? ইফালে ড্ৰিংকছৰ যদি ড্ৰিংকছ কৰিব বিচাৰে ড্ৰিংকছ পোৱা যায়। আমি আহি গ'লোঁ আমাৰ নিজৰ চিটত। মোৰ প্লেটত আছে বিৰিয়ানী, প্লেইন ৰাইচ এণ্ড এগ ফ্ৰাইড ৰাইচ, চাওমিন, মিক্স ভেজ এইকেইটা কৰি দিলে। তেওঁ কি খাইছা? কি খাইছা কৈ দিয়া। চিকেন আৰু চিকেন বাটাৰ মছলা, চিলি উইংছ, প্লাছ তোমাৰ ভেজ মাঞ্চুৰিয়ান আৰু তোমাৰ ভেজ মালাই কোফটা। অ'কে। Happy birthday to Nita. Happy birthday to you. আন্টিগৰাকীৰ বাৰ্থডে আছিলে। আপোনালোকে দেখিছে ইয়ালৈ যেতিয়া অহা যায় তেতিয়া তেওঁলোকে সোধে কিবা অকেজন আছে নেকি। তেতিয়াহ'লে যদি থাকে তেনেহ'লে তেওঁলোকে এটা চেলিব্ৰেট কৰি দিয়ে। এইফালে চোৱা তুমি। মেইন কোৰ্চৰ পিছত এতিয়া আমি আনিলোঁ চুইট ডিছসমূহ। এয়া আপোনালোকে দেখিছে ডেজাৰ্ট। নাইচ এণ্ড দিছ ইজ জিলাপি। ৱাও, এইটো এটা এইটো এটা 1 2 3 1 2 3 4 5 6 7 8 এইটা। সেইফালে আৰু এটা বাৰ্থডে পাৰ্টি চলিছে। এতিয়া আমি আইচক্ৰীম কৰ্ণাৰ, ইয়াতে যাক
যি লাগে যেনেকুৱা লাগে তেনেকুৱা ফ্লেভাৰৰ আইচক্ৰীম বনাই দিয়া হয় আমি লৈছোঁ ভেনিলা চকলেট আৰু পান ফ্লেভাৰৰ আইচক্ৰীম তাৰ আৰু এয়া আমাৰ আইচক্ৰীম আহি গ'ল মই খাইছোঁ চকলেট ফ্লেভাৰ তুমি কি খাইছা মই খাইছোঁ ভেনিলা আৰু পান ফ্লেভাৰ দুটো বঢ়িয়া লাগিছে মই কাৰণ আগে পিছত পান ফ্লেভাৰ খাওঁ পকাটো আহিছে খাবৰ কাৰণে আমাৰ বিল বেছি হোৱা নাই 141 টকা 741 কিমান 741 পাৰ পাৰ্চন 850কে পৰিছে আৰু আমি পুৰা খালোঁ এতিয়া আমি ঘৰলৈ যাওঁ আমি পাই গ'লোঁ ঘৰ এখেতে গেট খুলিব গৈছে আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভালেই লাগিলে যদিহে ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদিহে মোৰ চেনেলটো নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আজিলৈ আহিছোঁ পুনৰ আহিম নতুন দিন নতুন যাত্ৰাৰ সৈতে বাই বাই